জয় কৃষ্ণ বুলি হৰি বল হৰি বল হৰি বল। ৰাম দেৱৰ দেৱতা হৰি জানিয়া যতন কৰি লয় এক শৰণ কৃষ্ণত গাৱা নাম গুণ গীত কৰিয়া কান্ত চিত অতেবে ধান পাইবা বৈকুণ্ঠ। ৰাম শুনি অক অভিপ্ৰায় আঁতপৰে পুণ্য নায় অহয়ে শুদ্ধ মহান্ত জাতি পৰম বান্ধৱ নাম জিত লয় বিশ্ৰাম তাৰ হাত কাৰ্য সাধে আতি। ৰাম দহয়ে পাতকগণ পুণ্য কৰে উপাৰ্জন অ বীৰপতি মিল বিষয়ত কৃষ্ণৰ চৰণী প্ৰেম ভকতিক উপজাই ও পায় বিষ্ণু জ্ঞান মহাত ৰাম মায়া পদ হয় তাৰ পৰে মহা উপকাৰ দেখা কেন ধৰ্ময় কান্ত জিত পূৰ্ণানন্দ হৰি তেন্তে এবে কৰি থয়া নাম হয় উপহান্ত। ৰাম হেন নাম আছে কাছে গাঁৱে গাঁৱে মুখে আছে ও তথাপিত পৰে জাত নাট ও কিন মহা মূঢ়মতি তাৰ জান নাহি গতি কৰিলে আপুনি আত্মঘাত। ৰাম জানি এৰা আনমতি ভকতিত কৰা ৰতি ও নেৰিবা মুখত ৰাম নাম তৰিবা সংহাৰ দুখ লভিবা মুকুতি সুখ অহঘনে ঘূষিয় ৰাম ৰাম। ৰাম পাছে দৈৱ কিক মাতি লন্ত দেৱগণে থাকি অকমাও ভয়ে নকৰিবা মনে। ৰাম বিষ্ণু বাহা লৈলাই আহি ও গৰ্ভত তোমাৰ হেন দেখি ভৈল বৰ আনন্দ আমাৰ। ৰাম মাৰি বন্ত পংখয়াক নকৰিবা ভয় ও ৰাখি বন্ত যদু বংশ ও তোমাৰ তনয়। ৰাম দৈৱ কিক বুলি হেন হয় আশ্বাস বচন হয় আপোন থান কলৰি ও গেলা দেৱগণ হে পৰম ঘন কাল ভৈলাহি বেলাত ও সুৰভিহিত লহুম মংগল বহিবাত। ৰাম দশ দিশ প্ৰসন্ন নিৰ্মল তাৰাগণ ও মধু কৰে গুঞ্জৰি পুষ্পিত দেখিব। ৰাম পৃথিৱীৰ মংগল মিলি লয় পাৰ নদনেদি প্ৰসন্ন পংকজ জাতিষ্কাৰ হৈল মহাশস্য জাতি সজ্জন ৰমন আকাশত স্তুতি কৰে সিদ্ধ মুনিগণ। ৰাম সংখ্যাত দুন্দু বিসৰ্গ কশান্তি নিৰন্তৰ সাগৰৰ লগত গৰ্জন্ত জলধৰ। ৰাম মধ্যৰাতি আহি অন্ধকাৰ ভৈলা চন্ন সেই সময়তে উপজিলা নাৰায়ণ। ৰাম দৈৱকীৰ গৰ্ভে আহি ভৈলন্ত বেকত চন্দ্ৰ যেন প্ৰকাশন্ত পূৰ্বৰ দিশত কমল লচন চাৰি ভুজে চাৰি অস্ত্ৰ কণ্ঠত কৌস্তুভ হবে গাৱে পিতব অস্ত্ৰ। চতুৰ্ভুজ ৰূপ ধৰি দেখা দেখি ভগৱান। ৰাম মূল্য কিৰীতি ৰত্ন গলে পাৰে জিতি তাৰে ৰশ্মি কেশচয় দেখিছি তিমি মকৰ কুণ্ডলে সুমণ্ডিত দুই কৰ্ণ সুন্দৰ শৰীৰ মেঘ সমশ্যাম বৰ্ণ
ৰাম হিয়াত শ্ৰীবৎস পান্তি গলে বনমালা পতিত প্ৰকাশ কৰে ৰত্নৰ মেখলা কেউৰ কংকনে কৰে কৰত দীপিতি পাদ পদ্ম দুখানিক দেখন্তে টিপিতি ৰাম ৰত্নময় নুপুৰে কৰন্তে আছে ঘোষ অ যাক মনে ধৰি পাৱে অ ভকতে সন্তোষ শৰীৰৰ জ্যোতি হুতি গৃহ প্ৰকাশন্ত অদ্ভুত বালক বসু সুদেৱে দেখিল খণ্ডকাৰ কাৰাগাৰ তেওঁৰ ঘৰ অলংকাৰেদি খণ্ডকাৰ কাৰাগাৰ পোহৰি ৰাম মোহৰ গৃহতে উপজিলা নাৰায়ণ পৰম বিস্ময় হইল তবধ নয়ন মিলিল সম্ভ্ৰময়াতি উল্লাখিল প্ৰাণ আঠে বেতে শপতি কৰিলা মনে স্নান বিভূতি বহুদেৱ হাতত বান্ধা আছে গা ধুলা কেনেকৈ মনে দিয়ে গা ৰাম কৃষ্ণৰ জন্মত পাইলা মহা আনন্দ ঐ অযুতক ধেনু মানে দিলা ব্ৰাহ্মণ মনে দিয়ে গা উদান্ত এতিয়া বসুদেৱ আৰু দৈৱকীৰ কৃষ্ণ স্তুতি কাৰণ এটা ভগৱান হিচাপে পুত্ৰ হিচাপে নহয় তেনেকৈ নিজা নাহি দুয়োটা মাক বাপকে ভগৱান বুলি স্তুতি কৰে ৰাম বিষ্ণুৰ প্ৰভাৱ জানি অভয় পৰিহৰি কৰিবে লাগিলা স্তুতি কৃতাঞ্জলি কৰি এই জানিল সাক্ষাতে তুমি পুৰুষ পুৰাণ নিৰঞ্জন আনন্দস অৰূপ সৰ্বজান তুমিহে কেৱলে সঁচা সবে মায়াময় তোমাতেহে হন্তে হয়ে সৃষ্টিলয় ঐৰম ব্ৰহ্ম ৰূপে স্ৰজা পালা বিষ্ণু ৰূপ ধৰি ৰুদ্ৰ ৰূপে নিয়া হবে জগত সংহৰি আর খন্দি বাক লাগি পৃথিবীর মহাভার এ মোহর গৃহতে আহি অভৈলায় অবতার মোৰ ঘৰত আহি তুমি অৱতাৰ দৃশ্য পৃথিৱীৰ ভাৰ খণ্ডন কৰাৰ কাৰণে তোমাৰ সেইটো উদ্দেশ্য ৰাম ৰাজা বলাই ফুৰে দৈত্যগণ কৌটি কৌটি অহিত দৈত্য সেনা মাৰি কৰিবা নিগুটি দুষ্টক সংহৰি থাপি বাহা পুণ্য পথ পুৰী বাহা প্ৰভু ভক অতৰ মনৰ রাম তোমার হে ভকতিত ভুকুটি মুকুটি পৰিলন্ত বসুদেৱে আননা নাস্তুতি কংস ৰায়ক দৰে টান থিৰনু হিকায় কৃষ্ণ কবলন্ত প্ৰভু শুনায় বিপ্ৰায় ৰাম তুমি উপজীৱা শুনি আকাশী বচন পাপী কংসে মাৰিলাত তোমাৰ ভাতৃচন বসুদেৱে কৃষ্ণৰ আগত কৈছে তুমি মৰবা বুলি আকাশ বৰ্ণ শুনিছিল শুনি তোমাৰ এটা এটা ছয়টা ভাগ ইতিমধ্যে আপুনি মাছি ৰাম তোমাৰ কথা কয় এটিখনে পাইব জান খান্দা ধৰি ধাইব কংস অন্তক সমান সাৱধানে থাকা প্ৰভু হুয়া হচকিত পাপিষ্টক দৰে মৰ চিৰনু হিস্থিৰ এই বুলি বসুদেৱ মৌন হৈয়া আছে দৈৱকীয় পুত্ৰ মুখ দেখিলন্ত পা আছে বসুদেৱ তুলিব ৰাহৰ এতিয়া দৈৱকী তুলিব ৰাম মহাপুৰুষৰ চিহ্ন জানি মহাহতী পৰিতুতিকৰন্ত বিস্ময় হৈয়াতি ৰাম যিটো ব্ৰহ্ম ৰূপ নিৰাকাৰ নিৰঞ্জন তেন্তে তুমি জানিল সাক্ষাতে নাৰায়ণ
ৰাম এককালে মনুষ্য মৃত্যুৰ নেৰাই হাত অ নকৰে ভকতি যাবে অ মাধৱ তোমাত ৰাম তোমাৰ পাৱত যেবে কৰিলে আশ্ৰয় অ তেহে সুস্থ হৈয়া থাকে পৰম নিৰ্ভয় ৰাম যেবে নষ্ট হইলা লোক অ মহাপ্ৰলয়ত তুমি মাত্ৰ অৱশেষ কথা কাহাই অন্তত ৰাম দুনাই কালৰ উপহুয়া অস্ৰজা নাৰায়ণ অ তোমাৰ চৰণে আবে অ পখিল হৰ ৰাম দুৰ্গৰ কংকক ভয়ে তুমি কংকমান ভকতৰ ভয় হাৰি অকৰা পৰিত্ৰাণ ৰাম তোমাক নাজানে যেন মতে কংস পাপ ঐত দিব্য ৰূপ আবে অসম্বৰী অবাপ তোমাতেহে লাগি উদ অবেগ কৰে মন অহংস চক্ৰ গদা পদ্ম কধাকা নাৰায়ণ ৰাম কংস ভয়ে কাম্পে অজ্ঞানীৰ মৰ বুক অ এতে কবুলীয়া ভৈলা অ দৈব কি নিচুক কৃষ্ণক প্ৰীতি কৰা হৈ গেলা অন্ধকাৰ কাৰাগাৰ এতিয়া তেওঁ ক'ব কি মোক ইমান ভাবিছে মোকতো সাধাৰণ মানুহ চলি বুলিয়ে ভাবিছে না তুমি তোমাৰ আগৰ জন্মত কি আছে তাৰে আগৰ জন্মত কি আছে দুটা জন্মৰ কথা মই শুনিছোঁ মাক বাপেকৰ দুটা জন্ম উপৰি জন্মৰ কথা তেওঁ ক'ব জন্ম তাৰমানে এতিয়া জন্মিলে চতুৰ্ভুজ ৰূপ দেখা দিছিলা উৎসাহ দিয়া নাই আচল ৰূপ ধৰিয়ে দেখা দিছে এইকাৰণে ত্ৰুটি কৰি আছে এতিয়া তেওঁ এতিয়া ক'ব তাৰ আগৰ জন্ম তাতে তাৰে আগৰ জন্ম দুটা জন্মৰ কথা তেওঁ নিজকো কৈ থাকা মাক এতিয়া শ্ৰীকৃষ্ণৰ কথাত বসুদেৱ দৈৱকীক সন্দেহ ভঞ্জন তাৰমানে সন্দেহ কৰিছে কংসই মাৰিব বুলি কংসক ভৰসা মোক মাৰিব মই কি বস্তুটো জানা নাই তোমাৰ আগৰ জন্মৰ কথা আৰু মই কি বস্তু তুমি কে বুজিব এই বেটা সন্দেহটো ৰাম হেন শুনি সাক্ষী মাতি লন্ত চক্ৰবাণী অ উপৰি জন্মৰ কথা অ শুনা দুই প্ৰাণী মা হে বাবা তুমি উপৰি জন্মৰ কথা মোকো শুনাছো আগে তুমি কি আছিল এই পূৰ্বতে আছিলা তুমি প্ৰিন্সি নামে সতী অ বসুদেৱে আছিলা সুতপা প্ৰজাপতি প্ৰথম সত্য যুগত তুমি সুতপা প্ৰজাপতি আছিলা আৰু প্ৰিন্সি নামে সতী আছিলা দৈৱকী তুমি সেই দুটা জন্ম আগত সেইটো জন্মটো কিন্তু মোৰ পুত্ৰ বুলিয়ে তুমি কামনা কৰিছিলা মোক পুত্ৰ লাগে এটা তোমাৰ মন নিচিনা এই বসুদেৱে আৰু সৃষ্টি কৰি বাক ব্ৰহ্মা দুইক দেখিলা অ শুনি দুই প্ৰাণী ঘৰ অ তপ আচৰিলা ব্ৰহ্মাই পঠিয়াইছিল তো প্ৰিন্সি আৰু সতী পৃথিৱীক তুমি সংহাৰ এখন কৰা সৃষ্টি কৰিব লাগে এই বুলি তাক পঠিয়াইছিল তখন আহি সৃষ্টি কৰাৰ আগমুহূৰ্তত সৃষ্টি কৰি বাক ব্ৰহ্মা দুইক দেখিলা অ শুনি দুই প্ৰাণী ঘৰ অতপ আচৰিলা আর হহিলহা হিম মহা রৌদ্র বৃষ্টিপাত অ বায়ু ভক্ষী থাকা কত অ ভুঞ্জি পকা পাত এনে ব্রত করছি শিল বইয়ার পার হয়ে গেছি কবা নয় 12 বছর 1 বছর 2 বছর না এখন ফল না হইল পড়া পাট এটা খাই জীবন রাখিয়েছে এনে ব্রত আরম্ভ করছি আর বায়ু ভক্ষী থাকা কত ভুঞ্জি পকা পাত অহিলহা হিম মহা রৌদ্র বৃষ্টিপাত রৌদ্র হইত বসি আর শিল বুঝানো হইত বসি আৰাধিলা মুখ তপ কৰিয়া খৰিখ ও বহি গল দিব্য 12,000 বৰিখ 12 বছৰ এটা যুগে 12 সংখ্যাটি বৰ ডাঙৰ কথা 5 পাণ্ডৱ 12 বছৰে বনবাস খাইছে
এক বছর আৰু ভাগৱতৰ 12টা স্কন্ধ আমাৰ দেহাটোতো 12টা এই ৰূপে দেখা দিয়া লোৱা বৰ বল লোৱা বৰ বলা পুত্ৰক হওক তুমি সমহ তোমাৰ হাত তপত সন্তুষ্ট হৈ মই দেখা দিলোঁ আহি মই যাচি দিলোঁ বল তুমিও যাচি দিবা আহিব তৃতীয় কলা এটা সঞ্জীৱ বন নালাগি তোমাৰ নিচিনা এটা মোক পুত্ৰ লাগে এই কলা বলা পুত্ৰক হওক তুমি সমহ তোমাৰ নিচিনা এটা মোক পুত্ৰ বন নালাগে সেইটো লাগে আৰু সি হওক বুলি মই গল্য বৰ দিয়া অনুখোজিলা মুখ্য মত মহিলা কমায়া এই জন্মতে ৰাহ বৈকুণ্ঠ নিব পাৰিলা কৈ মুখ্যটো নুবুজিলা জগতে কি বুজিলা মায়াৰ বস্তু বুজিলা পুত্ৰ লাগে ধন লাগে গতিকে পুত্ৰহে বুজিলা সেইকাৰণে দেখোন আৰু দুটা জন্ম থাকল লাগে মায়াই নোহোৱাৰ ফলত পুত্ৰহে বুজিলা নুখোজিলা মোক মত মহিলা কমায়া এই মায়াৰ নোহাৰ পৰা মোক মুখ্যটো নুখোজে আৰু লোকতনে দেখি মোৰ সমৰূপে গুণে প্ৰিন্সি গৰ্ভ নামে পুত্ৰ অভৈল হৈ আপুনি আৰু মোৰ নিচিনা ৰূপ গুণে চৰিত্ৰ পুত্ৰ নাপে মাত্ৰ এখন ময়ে আহি মোৰ কথাটো ৰক্ষাৰ কাৰণে ময়ে প্ৰিন্সি গৰ্ভ নামলৈ জন্ম লগা মাৰ নাম প্ৰিন্সি আৰু মোৰ নাম প্ৰিন্সি গৰ্ভ নাম প্ৰিন্সি গৰ্ভ নামলৈ মই জন্ম আর অদিতি কশ্যপ পাশে ভৈলা তরা সিজন মত উপজিল বামন রূপ ইয়ার পাছত কাশ্যপ বিকিন ঘৰত জন্মিল অদিতি আৰু দ্বিতীয় দ্বিতীয় ঘৰ যুক্ত অদিতি ইন্দ্ৰ তাৰ ঘৰতে মই ভূতো বামন হল কাশ্যপ জন্ম এইবাৰ কাশ্যপ বিকি আৰু অদিতি হল নিজৰ ৰূপ ধৰি উপজিলো তোমাতে সত্যক ৰক্ষা আৰু এই তৃতীয় জন্ম আচল ৰূপ ধৰি কৃষ্ণ হৈ জন্মিছোঁ আৰু সত্যটো মোৰ ইচ্ছাৰ কাৰণে তিনিবাৰে পুত্ৰ হৈ ৰয় তৃতীয় জন্মটো আমি নিজৰ ৰূপ এইটো মোৰ নিজৰ ৰূপ এই যি চতুৰ্ভুজ ৰূপ ধৰি এইটো আছে ব্ৰহ্মৰূপে চিন্তা নুহি কৰা পুত্ৰ স্নেহ ওই জন্মে অবশ্য মোক পাইবা এৰি দে এবাৰ কিন্তু তুমি মানে আবার চিন্তা করবা নাগে হেলার আগে মা মুক্তি তিনি জন্মের পিছত চাপ নালাগে এবার হেলার আগে জন্ম করবে এই জন্ম অবশ্য মুখ্য পাইবা এৰি দেহ এই দেহটো এৰি তুমি মুখ্য পাবা আৰু কংসক সংকিয়া যেবে শুনিও উপায় অথয়নীয়া মোক গপু লটক লোৱায় আৰু যে কংসৰ ভয়টো কৰি আছে বুজিছে কংসটো ইমান ভগস্ব মোক এই দুনিয়াই ঘূৰি কৰি কৰি আহা তাতে যোগমীয়াই ঘূমিছিলে খালো হেৰি কৰি যোগমীয়া আহিবলৈ কোন হে তেওঁ পাঞ্চি ভগৱানে আহতি চুক্তি কৰি দুটাহে কাম খেলি কৰোঁ উপজীৱ যোগমায়া যশোদাৰ ঘৰে মোক থয়া আতংক লয়া আহিও সত্য আৰু মোক লৈ যাওঁ মই লগে লগে যোগমীয়া জন্মিব জন্মীয়া জন্মি যোগমীয়া অচেতন হৈ পৰি থাকোঁ তাৰে কলাত মোক থৈ তাৰ কইনাটো কিমান খালো হেৰি কৰি লৈ আহা দিহাটো কৰি আছে ইটা উনি কিন্তু তেওঁ সেইটোতো ধৰি আছে কিন্তু হয় নেকি এইবিলাক কথা কোৱা যায় মোকো থৈ তাংক লৈ আহ মোক আর এই বলি তাহম্বাক বিষ্ণু ভৈলা চুপ দুহান্তরে আগতে ভৈলন্ত শিশুরু ভগবান এতিয়াহে তো নাম মানে তেতিয়াতো হয় লগে লগে যোগমীয়া যি জন্মিলা যোগমীয়া প্ৰভাৱত এতিয়া বান চানবিলাক খোলা যাব দৰ্জাবিলাক খোলা যাব অহৰিবিলাক ভিজি আহিব এইবোৰ চব যোগমীয়া গ'ল এই যাদুৰ গ'ল তাইতো দুৰ্গা হাতত খাই গ'ল ক'ব কি বসুদেৱৰ নন্দ ভ্ৰমণলৈ ভ্ৰমণ আৰু নিজ পুত্ৰক থৈ যশোদাৰ কন্যা হ'ল বসুদেৱৰ নিজৰ পুত্ৰক থৈ যশোদাৰ কন্যা যোগমীয়াক লাগিব ৰাম কৃষ্ণৰ ইয়াত দেখে পাছে বসুদেৱে শুনি ভাগিলনি হ'ল টান পাৱৰ আপুনি